নেৰানেপেৰা বৰষুণৰ ফলত বাঢ়িছে ডিমৌৰ দিচাং আৰু দিৰৈ নদীৰ জলপৃষ্ঠ বাঢ়নি পানীয়ে প্লাৱিত কৰিছে বকতা মৌজাৰ বাখৰ বেঙেনা বৰবামাদী অঞ্চল বানৰ কবলত পৰিছে বহু বাসগৃহ কৃষিভূমি অনাহাৰ অনিদ্ৰাই দিন কটাবলগীয়া হৈছে বানত আৱদ্ধ একাংশ লোকে বান আক্ৰান্তৰ খবৰ লবলৈ আহৰি নোপোৱা প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভূচাৰিছে অঞ্চলবাসীয়ে তাৰপিছত এতিয়া সম্পূৰ্ণ আমাৰ নহলে আকৌ আহিলে এতিয়া বা আছে এতিয়া গৰু ছাগলী বহুত অসুবিধা হৈছে কঠীয়া গ'ল ধান ৰোৱা হৈছিলে এইখিনিও গ'ল আৰু ঘৰৰ পৰিস্থিতিটো দেখিছে আৰু সেইবোৰে এতিয়াতো আমাৰ একো সা সুবিধা নাইতো যাব নোৱাৰি আৰু পানীৰ কাৰণে আৰু গৰু তেনেকে থৈছো আৰু সেচেৰ খুৱাই মেলি খাবলৈ মানুহৰটো আৰু দিগদাৰ হৈছে এসাঁজ খাই এসাঁজ লবনে